নেমু খেতিটোৰ প্ৰতি আপুনি কিয় ইমান ইণ্টাৰেষ্টেড কিয় হ'ল কেনেকৈ আকৰ্ষিত হ'ল কওকচোন অলপমান কৈ দিয়ক আৰু বা খেতিটো কেনে ধৰা কি পদ্ধতিত কৰিলে যথেষ্ট লাভৱান হ'ব পাৰি অকণমান কৈ দিব এইটো আপোনাৰ মানে কি নেমু খেতিটো এটা কাৰণে উপকাৰী ইয়াক 1 বছৰ লগাই দিয়াৰ পিছত অকণমান টুনুকৈ লগাব লাগে ইয়াৰ মানে 50-60 বছৰৰ চাহপাত গছৰ নিচিনা মানে আৰু ইয়াক চিন্তা কৰিবলগীয়া নাই আৰু ইয়াত কোনোবা ঔষধ পাতি ব্যৱহাৰ কৰিবলগীয়া নহয় খালীকে আহিন কাটি মই এতিয়া এইবোৰ জংঘল হৈছিলে এই কাটিছোঁ দেখিছে নহয় আৰু 15-20 দিন হৈছে মই হাজিৰা মানুহ লগাই এই জেগাখিনি চাফা কৰি দিম চ'ত বহাগলৈকে ইয়াত আৰু মানে বন নগছে যিমান 100 জোপা আছে আপুনি কিমান বছৰ হ'ল এইখিনি লগোৱা বৰ্তমান 4 বছৰ হৈছে 4 বছৰ হ'ল এতিয়া কেই বছৰ মূৰত ইহঁতে ফল দিব আৰম্ভ কৰি দিয়ে আপোনাৰ 2 বছৰ মূৰতে ফল দিবলৈ আৰম্ভ কৰে কলমটো আনিলে বেছি ভাল হয় আৰু কেইমাহ ই ফল দিয়ে 12 মাহে দি দিয়ে 12 মাহে দি দিয়ে আপোনাৰ কাতি মানৰ পৰা আপোনাৰ 2 মাহমান ষ্টপ হৈ যায় আকৌ মাঘৰ পৰা আৰম্ভ হৈ যাব ইয়াত মোক কলি আহিছে আপোনাৰ ক'ৰবাত এতিয়া সেইটো মানে মাঘমানলৈ হৈ যাব নেমুৰ যথেষ্ট চাহিদা আছে এতিয়া ইয়াৰ খেতি প্ৰণালীটো কেনেকুৱা ধৰণৰ আপুনি পুলিসমূহ ক'ৰ পৰা আনে বা কেনেদৰে আপুনি হেৰি কৰে কালেকশ্যন কৰে পুলিসমূহ আপোনাৰ ভাল নাৰ্চাৰীত গৈ পেলাই আপুনি এইটো কালেকশ্যন কৰিব লাগে প্ৰতিটো কলমত আপোনাৰ 25-ৰ পৰা 40 টকাৰ ভিতৰত লয় এটা পুলি আপুনি নাৰ্চাৰীৰ পৰা কালেকশ্যন হয় নাৰ্চাৰীৰ পৰা ভাল নাৰ্চাৰীৰ পৰা কালেকশ্যন কৰিলে আপোনাক তেওঁলোকে গেৰেণ্টি দিব যে এটা গুটি নাথাকে বা এজোপা জৰা নহয় বুলি অ'কে মই এতিয়া 100 নেমু আনিছিলোঁ ধৰক তাত মই এজোপা বৰ্তমানলৈকে জৰা দেখা হোৱা নাই আজি মই 2 বছৰে ফল ছিঙিছোঁ যোৱা বছৰ ছিঙিছোঁ এইবছৰ ছিঙিছোঁ কিন্তু আপোনাৰ মোৰ জৰা এজোপাও নাই গোটেইখিনি মানে কাজি নেমু আছে এই প্ৰজাতিটো কি বুলি ক'ব পাৰি ইয়াৰ এইটো আমাৰ অসমীয়া নেমু বুলি ক'ব লাগে অসমীয়া থলুৱা নেমুটো হয় ইয়াৰ যথেষ্ট চাহিদাও আছে যথেষ্ট চাহিদা আৰু 12 মাহে দিয়ে আৰু চ'ত বহাগতো আপোনাৰ 100 নেমু 600 টকা সুধিবই নালাগে তাৰপিছত আপোনাৰ অলপ নেমু চাহিদাটো বাঢ়ি যোৱাৰ পিছত অলপ কমি আহে কিন্তু ইয়াত মানে কথা এটাই ভাল মানে ঔষধ পাতি নালাগে সময়ে সাৰ পানী দিয়া দৰকাৰ নাই সি যেতিয়া দিব আপুনি খালি সপ্তাহে আনি পেলাই বা 2 দিনৰ মূৰে খালি ছিঙি পেলাই বিক্ৰী কৰাহে কথা অন্যান্য খেতি কৰিব গ'লে আপুনি চাফ চিকুণ কৰিব লাগিব বা কোৰ মাৰিব লাগিব বা সাৰ ঔষধ মাৰিব লাগিব ইয়াত কোনো সাৰ প্ৰয়োজন নাই সি নিজেই মাটিৰ পৰা উৰ্বৰতাটো লৈ পেলাই সি নিজেই আৰু দিব লগা হ'লে আপুনি গোবৰ সাৰ প্ৰয়োগ কৰে গোবৰ সাৰটো প্ৰয়োগ কৰিলে গোবৰ সাৰ প্ৰয়োগ কৰে আৰু বাকী কিন্তু কৰিবলগীয়া বেলেগ পৰিশ্ৰম কৰিব নালাগে এবাৰে যি কৰিলে তাৰপিছত ই 60 বছৰ 70 বছৰলৈকে ই ফল দিয়ে থাকিব যথেষ্ট পৰিমাণৰ কেতিয়া উৎপাদন পায় আপুনি এইটো আপোনাৰ মে' জুনত যথেষ্ট পৰিমাণে মে' জুন জুলাই মানে গৰমৰ দিন কেতিয়া গৰমৰ দিন যথেষ্ট পৰিমাণে নেমু হয় আপুনি এনেকুৱা এজোপা গছত মিনিমাম 200-250লৈকে নেমু হয় কি আপুনি যোৱাবাৰ কেনেকুৱা উপাৰ্জন কেনেকুৱা পাইছে কিমান মন পাইছে আপুনি মোন চিষ্টেম নহয় আমি খৰচ চিষ্টেম দিওঁ খৰচ চিষ্টেম দিলে আপোনাৰ সপ্তাহত মিনিমাম 2000 to 2500 নেমু দিব পাৰি এসপ্তাহত আপুনি 2000 নেমু দিব পাৰে আৰু প্ৰতিটো নেমুৰ এগেইনষ্টত 100 নেমুত কিমান মানকে আপুনি পায় 250 to 300 কাৰণ আমাৰ বিক্ৰী কৰিবলৈ সময় নাই আপুনি হোলচেলত দি দিওঁ হয় আপোনাৰ প্ৰতি 250-300 পাওঁ প্ৰতি আপোনাৰ এপ্ৰিলৰ আগত যিখিনি দিওঁ সেইখিনি আপোনাৰ 600 টকা পাইকাৰী অ'কে দামটো কেতিয়া উঠে বেছিকে আপোনাৰ মাৰ্চ এপ্ৰিলত খুব ভাল দাম পোৱা যায় কমকৈ ওলালেও মানে বৰ সুন্দৰ দাম বজাৰত মানে আপোনাৰ নেমু বুলি ক'লে সেই সময়ত বহুত ক্ৰাইচিছ এতিয়া আজিৰ দিনত আপুনি নেমু দুটা কিনিব গ'লে 20 টকা নহয় জানো এতিয়া আপুনি এই সময়ত যদি আপুনি বজাৰত উলিয়াই দিয়ে এতিয়া 250 আপোনাৰ 400-350 এনেকুৱা আছে হট মানে এটাতে আপোনাৰ 4 টকা 5 টকা আমি ৰিটেইলত কিনিব লাগিলে আমি এইটো 10 টকা না ৰিটেইলত আমিতো 10 টকাটো কিনিব লগা হয় যথেষ্ট পৰিমাণৰ চাহিদা আৰু যথেষ্ট পৰিমাণৰ উপাৰ্জনো লাভ কৰিব পাৰে কৃষকসকলে কিন্তু ইয়াৰ কাৰণে আপোনালোকৰ যিটো কলম বুলি ক'লে যিটো এইটো কিনিব লাগিব উপযুক্ত নাৰ্চাৰীৰ পৰা তথ্য সংগ্ৰহ কৰিব লাগিব আৰু যেতিয়া আপুনি পুলি লগাব তেতিয়া কিছু সাৰ বা কিছু হয়তো প্ৰায় আপোনাৰ 2.5 ফুট বহল 2 ফুট দকৈ পচন সাৰ অলপ দি ল'ব পাৰে তলত পুলিটো তৎক্ষণাত উঠি আহে আৰু ইয়াৰ কিবা বেমাৰ হয় নেকি বাৰু কিবা বেমাৰ মানে ইয়াত আপোনাৰ পোকে ধৰে মজা কুটা পোক ধৰক এনেকুৱাতে নেমুটো এই ঠাৰিত কাটি ফুটাই দি তাত তাৰ মজাটো খাই দিলে আগটো শুকাই যায় সেই বেমাৰটোহে নেমুত হয় বা তাৰ বাহিৰে কোনো কিন্তু আপোনাৰ নেমুখিনি মই গোটেইখিনি চাইছোঁ প্ৰায় ভিতৰত সোমাই চাইছোঁ মই কিন্তু আপোনাৰ নেমুত কোনো ধৰণৰ বেমাৰ মই এতিয়ালৈকে লক্ষ্য কৰা নাই নিশ্চিতভাৱে ভাল পৰিৱেশত আছে আৰু কিবা বেমাৰ পাইছিল নে আগতে এনেকুৱা ধৰণৰ কোনো বেমাৰ নাই খালি পোকটো আহিলে মই ইয়াত মেডিচিন ইউজ কৰোঁ অলপ মেডিচিন ইউজ কৰি দিয়ে তাৰপিছত আপুনি ভাল হৈ যায় কিন্তু ইয়াত যথেষ্ট পৰিশ্ৰম কৰিব লগা কোনো একো নাথাকে খেতিয়কসকলে এবাৰ লগাই 60 বছৰলৈ বহি এই খেতিৰ পৰা উৎপাদন লাভ কৰিব পাৰে নিশ্চিতভাৱে আপোনাৰ গোটেই ফাৰ্মখনত 100 জোপা নেমু থকা বুলি ক'লে ইয়াৰ উপৰি বাৰু অধিক উৎপাদনক্ষম আৰু নেমু পুলি আছে নেকি বাৰু নেমু আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট বা হৰ্টিকালচাৰ ডিপাৰ্টমেণ্টে যেনেকুৱা ধৰণৰ আপুনি কিবা ডিপাৰ্টমেণ্টৰ কথা পাতিছিল নে বাৰু নাই ডিপাৰ্টমেণ্টৰ সৈতে মই এই বিষয়ে কথা নাপাতিলোঁ কাৰণ কি
বেলেগ আপোনাৰ আজিকালি ওলাইছে বহুত মানে প্ৰজাতিৰ নেমু, হয় হয়, কিন্তু নেমুবোৰ কি হয় এতিয়া নেমুবোৰ 2-4 দিনৰ পিছত বগা নিচিনা হৈ যায়। হয় হয়, এই আমাৰ যিটো থলুৱা লোকেল সঁচ যথেষ্ট ডাঙৰ হয়, ৰসটো বেছি হয়, মানে ইয়াৰ গোন্ধটো বহুত যথেষ্ট বহুত গোন্ধ। আৰু তাৰোপৰি কথাটো কি হয়, এই নেমুটো 12 মাহে লাগে। সেই নেমুখিনি কিন্তু আপোনাৰ এপ্ৰিল মে'ত নতুন বৰষুণ পৰাৰ পিছতহে ফুল আহিব। হয় হয় হয়, আৰু তাক ছিঙোতে আপোনাৰ মে' জুন পাই যায়, মাৰ্কেটটো ডাউন হৈ যায়। ই আপোনাৰ 12 মাহি হোৱাৰ কাৰণে কি হয়, আপোনাৰ এতিয়া মোৰ আপুনি আগত দেখিছিলে ফুল ফুলি আছে, সেইটো ফুল আপোনাৰ তাৰমানে তেনেকে 100 জোপাত যদি 2-4টাকৈ ফুলি থাকে, মানে আপোনাৰ খৰাকিটো মোটামুটি সপ্তাহ ওলাই থাকে। আপুনি এই খেতিখিনি কৰোঁতে কিবা প্ৰশিক্ষণ লৈছিল নে নিজে নিজে এইখিনি জানা হয়? মই নিজেই কৰিছোঁ। নিজে কৰিছে আৰু নিজে অভিজ্ঞতা হৈছে যে কেনেকে ধৰক কিমান উৎপাদন দিয়ে বা কেনেদৰে কি পৰিচৰ্যা কৰিব লাগে, গোটেইখিনি আপুনি নিজে জনা হৈ গৈছে। আৰু এটা কথা আপুনি ক'ব পাৰে যে আমাৰ থলুৱা যিটো নেমু, অসমীয়া নেমু বুলি কৈছে আপুনি, এই নেমুটোৰ দ্বাৰা 12 মাহে আপুনি এই উৎপাদনটো পাব, কাজি নেমুটো। কিন্তু বেলেগ বা প্ৰজাতি ইউজ কৰিলে এটা সময়ত দিব উৎপাদনটো, কিন্তু এইটো 12 মাহে দিয়ে। কাৰণ এই সময়ত যদি আপুনি এটা নেমু উলিয়াই দিব পাৰে এইখিনি সময়ত ঠাণ্ডাৰ কালচোৱাত বা উইণ্টাৰ ছিজনত, তেতিয়া যথেষ্ট পৰিমাণে উৎপাদন আপুনি উপাৰ্জন লাভ কৰিব পাৰে। আৰু এইফালেও দেখিছোঁ আপুনি ৰঙালাও খেতি কৰিছে নহয় জানো? ৰঙালাওৰ কি এইটো প্ৰজাতি কি ইউজ কৰিছে আপুনি? অৰ্জুনা বুলি কয় নহয় জানো? এতিয়া অৰ্জুনাৰ পৰা যথেষ্ট পৰিমাণে যোৱাবালি চাগে ৰঙালাও ৰুইছিলে, কেনেকুৱা উপাৰ্জন কেনেকুৱা আছিলে? ভাল উপাৰ্জন আছিলে। এইবেলি কিমান বিঘা লগাইছে? এতিয়া মই বৰ্তমান ইয়াত আপোনাৰ 1 বিঘা দিছিলোঁ। হয়, কিন্তু কথা হ'ল কি, এইবাৰ বৰষুণৰ শেহতীয়াকৈ বৰষুণটো হোৱাৰ কাৰণে মই মানে পৰিচৰ্যাটো মুঠেই কৰিব নোৱাৰিলোঁ। তথাপিও উপাৰ্জন পাব? উপাৰ্জন পাম, হয়। ভাল আহিছে বীজ, ভাল দেখিছোঁ মই, হয়, ভাল হেৰি দেখিছোঁ। কিন্তু এইটো অৰ্জুনাটো লগালে কি আপোনাৰ এইটো উন্নত প্ৰজাতিৰ নেকি? উন্নত প্ৰজাতিৰ হাইব্ৰিড হয়, হাইব্ৰিড ন? আৰু খাবলৈকো বৰ সোৱাদ হয় লাওটো। আৰু হেৰি কেনেকুৱা ইয়াৰ হোলচেল মূল্য বা কেনেকুৱা ধৰণৰ, পাইকাৰী মূল্য কেনেকুৱা? পাইকাৰী মূল্য আপোনাৰ কুইণ্টেল 2000 টকা, এনেই আপোনাৰ গোটা হিচাপে বেচিব গ'লে এটাত আপোনাৰ 80 টকা 90 টকা পোৱা যায়। তাৰ ৰঙালাওৰ ফালৰ পৰা যথেষ্ট পৰিমাণে উপাৰ্জন হ'ব পাৰে নহয় জানো? হয় হয়, ঠিক আছে, ধন্যবাদ জনাইছোঁ। হয়, ধন্যবাদ।